আমার নিচিনা মানুহে প্ৰেমত নপৰে, বৰষুণ দিলে চোতালতহে থুপুচকে পৰে। বাস্তৱ জীৱনত এক্সিডেণ্ট, চিনেমাত এক্সিডেণ্ট, অকল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে ক'ব পাৰে এনেকৈ মোবাইল টিপাৰ মজাটো কেনেকুৱা। আপীৰ খোৱাৰ ষ্টাইল বাহিৰ পুৰুষৰ সংখ্যা দিনে দিনে কমি যোৱা দেখিবলৈ পাই চৰকাৰে অৱশেষত টিকটক বেন কৰিবলৈ বাধ্য হল। এইখন আকৌ কোনে বনালে? বিশ্বৰ নতুন চুলিৰ কাটিংটো কেনেকুৱা লাগিছে? এনেকুৱা ৰোৱনি পালে মা কচম বিৰাট খেতি কৰিম। যদি এতিয়া ছাগলী এজনী আহিল হৈ কথাটো কিবা ভাবিয়েই ভাল লাগিছে। অনলাইন ক্লাছ মা দেউতা মোক ক্ষমা কৰি দিবা, মই ভাল ৰাস্তাত যাব নোৱাৰিলো। মোৰ দৰে সুৰংগ কোনেও বনাই পোৱা নাই। জীয়াই থাকিলে আৰু বহুত কিবা কিবি দেখিবলৈ পাম। প্ৰফাইল লক কৰা ছোৱালীবোৰে শেষত টকা চাইয়ে বিয়া হয়। সেইগৰাকীকে পাতিম যিগৰাকীয়ে জোকলৈ ভয় নকৰাকৈ বিন্দাছ ফুৰি ৰুব পাৰে। বৰ্তমান অসমৰ সকলোৰে প্ৰিয় গণিতৰ অধ্যাপক, কমাৰ্চ পঢ়াৰ পিছত যেতিয়া দন্ত চিকিৎসক হোৱা যায়, চশমা পিন্ধিলেই সকলো গান্ধী হৈ নাযায়। এক গুলিত দুই চিকাৰ, মাকছো হেলমেটো। মা দেউতাৰ পছন্দৰ ছোৱালী, ভাল পাই বিয়া পতা ছোৱালী, বেছিকৈ বেয়া লাগিছে এই দুটালৈহে। মক্কেল আমিবোৰ কত কৰিব এতিয়া? বোলা তেনেহলে ত্ৰিকোণমিতিক জ্যামিতি শিকা। অসমত টেলেণ্টৰ অভাৱ নাই।
এইজনীয়ে ঘৰতেই মাছ ধৰি আছে। গার্লফ্রেন্ড হলে এনেকুৱা হব লাগে, এনেকুৱা গার্লফ্রেন্ড পাবলৈ ভাগ্য লাগিব। ইমান অহংকার দেখুৱাই কি লাভ, যদি শেষতকৈ এইটোৱে কৰিব লাগে। ভদ্ৰ, বহুত ভদ্ৰ, যোনে এইজনীৰ ভিডিঅ' দেখা নাই বড়ো প্লাস আৰু হালধিৰ গুড়ি হানো দেহা। এনেকুৱা বুদ্ধি কত পাই বাৰু। ছাতিটো লৈ আছিলো বুলিহে, নহলে বেয়াকে তিতিলো হৈ দেই। প্রথমে ভাবিছিলো চোর ধরা পেলাইছে, পিছত গম পালো কম্বল বিতরণ করি আছে। তোমালোকে আজিকালি মোর খবরে নোলোয়া হৈছা। রাতি ভয়ত বারান্দার পৰা মোটা লৰাটোৱেও গার্লফ্রেন্ডক কয়, মই আছো জান, ভয় নকৰিবা। ও ভাই মারো, মুঝে মারো, মারো, মুঝে মারো, মারো। নহীঁ, ইয়ে মজাক হো রহা হ্যায়, এক সেকেন্ড ইয়ার, মজাক হো রহা হ্যায়। স্টুডেন্ট অফ দ্য ইয়ার মিউজিক। ময়ো 20 ঘন্টা পড়িছিলো, কিন্তু 3rd ডিভিজনহে পালো, মানে মাহত 20 ঘন্টা। একদম ইনোনে ওয়াক্ত বদল দিয়া, জজবাত বদল দিয়া, জিন্দগি বদল দি। ও ভাই, আগতে কান্দি কান্দি স্কুলত যোৱা কেইটাইও স্টেটাস দিছে, মিস ইউ মাই কলেজ। এরোপ্লেন এখনে সাগৰৰ পৰা পানী খোৱাৰ মুহূৰ্তত সদৌ অসম মদাহী সন্থাৰ বৰ্ষাকালীন অধিৱেশন। চাল্লা, মোৰ চকু দুটাই বেয়া হল নেকি, ধৰিবই পৰা নাই সেই দুজনী ছোৱালীয়ে কি কৰি আছে। মিউজিক। যদি তুমি এইখন বিছনা দেখা মাত্রেই চিনি পাইছা, বিশ্বাস কৰা, তুমি ধ্বংস হবলৈ বাকী নাই। স্টাইলটো আমাৰ অসমৰ এখন ঠাইৰ নামৰ সৈতে জড়িত, ঠাইখন হৈছে হাফলং। পকৰি বনাওঁতে কেৰাহীত এনেকৈ দিবা, আমূল তাজা কোনে কোনে খাবা। ইছ বেচেৰীজনী, কেঁচুৱা নাপাই পুতলা লৈ এনজয় কৰি আছে। কঁঠালৰ গুটিৰ বাবে অৰ্ডাৰ কৰিবা, বাকী সব বাদ দিয়া, শুকুৰালীৰ ইংলিছ কোনে কোনে বুজি পালা। হি ইজ দ্য নন দ্য মোদী, হি ইজ এ পলিটিচ, নো নো কোভিড-19 অফ ইণ্ডিয়া, হি ইজ দ্য নন দ্য পলিটিচ, দ্য আই এম দ্য পলিটিচ 2020 আউটপিলে ইলেকশ্যন 24 গৌরীপুর আসাম অ্যাসেম্বলি লেজিসলেটিভ মেম্বার।
तो आई एम हेल्पिंग गिविंग द राइस तो बिकॉज फुल माने फ्लैट স্বৰ্গত ভৰি থৈ কথা নকলে শান্তি আচল গুটখা লাভাৰ সঁচা ভালপোৱা আজিৰ যুগত যে আছে এই ছবিখনেই প্ৰমাণ কৰে। আয়ৈ দেহি আপোনাৰ দৰে ৰুৱনী পথাৰলৈ গলে পৃথিৱীৰ মানুহবোৰ লঘোণত মৰিব। হেহে কৈছো পথাৰলৈ নাযাব। ফটুৱা ৰুৱনী প্ৰকৃত ৰুৱনী অসমৰ 3 কোটি ৰাইজৰ হৃদয় জয় কৰিবলৈ সক্ষম হোৱা মহানায়িকাজনী। শুনিছো এয়া বৰষুণৰ বানপানী নহয়, টিকটক ষ্টাৰ মহিম ককাৰ চকু পানীহে। পাপ্পা কি পৰি উইথ মামিকা ৰকেট